স্নিগ্ধা ইনফো নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে জনাইছোঁ স্বাগতম। নতুন এটা ভিডিঅ'ৰ সৈতে মই পুনৰ আহিলোঁ। আজি ভিডিঅ'টো ধামাকা হ'ব গৈ আছে, আপোনালোকে শেষৰলৈকে চাই থাকিব। এতিয়া সন্ধিয়া 7:30 বাজিছে, এতিয়া আমি অলপ ফুৰিব যাম, ক'ত যাওঁ নকওঁ, ভিডিঅ'টো চাই থাকিব। চ' আমি ওলাই আহিলোঁ ৰুমৰ পৰা, এতিয়া গৈ আছোঁ, ক'ত গৈ আছোঁ আপোনালোকে চাই থাকক। ইয়া আহি পাই গ'লোহি এম জি মাৰ্ক। এম জি মাৰ্কখনত কোনো ধৰণৰ গাড়ী, চাইকেল, বাইক সোমাব নোৱাৰে। ইয়াত অনলি মানুহে দেখিব, ইয়াত মানুহেই ঘূৰি ফুৰিব, ইয়াত মানুহৰ বহা ঠাইও আছে, পুৰা এনজয় কৰিব পাৰে এইখিনি ঠাইত আহিলে। মহাত্মা গান্ধী নামেৰে এই মাৰ্কখন বনোৱা হৈছে। চ' শ্বৰ্টকৈ কয় এম জি মাৰ্ক, চাওক মহাত্মা গান্ধী মূৰ্তি। এম জি মাৰ্গৰ লাইটিং বিৰাট ধুনীয়া, গোটেইখন জিলিকি থাকে। ইয়াত ফটো উঠিবলৈও ধুনীয়া, ৰিলচ যি কৰে আৰু চব কৰিব পাৰে। আৰু ইয়াত দেখিছেনে চাইডে চাইডে এইবিলাক বহিবলৈ, আৰামত বহিব পাৰে ভাগৰ লাগিলে। সঁচাকৈ ইয়াত আহি পেলাই ইণ্ডিয়া বাহিৰত থকাৰ নিচিনা লাগি গৈছে। এয়া দুই চাইডে ডাঙৰ ডাঙৰ মাৰ্কেটবিলাক আছে, ইয়াত শ্বপিং কৰিব পাৰে। আপোনালোক আহি চাওক এবাৰ, বহুতেই ধুনীয়া হয় জেগাখিনি। এয়া আমাৰ গেং, আমি বিৰাট এনজয় কৰিলোঁ, আমাক দেখিয়ে হয়তো আপোনালোকে ধৰিব পাৰিছে। ইয়াত চাহ বিকা মানুহ ঘূৰি ফুৰে, আপোনালোকৰ ইচ্ছা কৰিলে চাহ খাব মন গ'লে ইয়াত চাহ বহি বহি চাহ খাব পাৰে, আমিও খালোঁ। 60% আসামৰ মানুহ লগ পাইছোঁ ইয়াত। পূজা ভেকেশ্যনত বহুতখিনি মানুহ গেংটক টুৰ কৰিছে। লোকেল চাইট চিন টুৰ কৰোঁতেও আমি অসমৰ মানুহ লগ পাইছোঁ, আৰু এতিয়া আমি এম জি মাৰ্টতো অসমীয়া মানুহ লগ পাইছোঁ। ভাল লাগে, অন্য এঠাইত গৈ পেলাই যেতিয়া অসমীয়া মানুহ লগ পাওঁ বহুত ভাল লাগে। পাণ্ডাৰ লগত ফটো উঠিবলৈ সেয়া মানুহৰ লাইন লাগিছে। আমি এতিয়া ঘূৰি ঘূৰি ভাগৰি গ'লোঁ, চ' ইয়াত বহিলোঁ, অকণি জিৰাই লওঁ, ঘূৰি ঘূৰি বহুত ভাগৰ লাগিলে। আজি শেষ দিন, ৰাতিপুৱাই আমি ইয়াৰ পৰা গেংটকৰ পৰা আহিম। এতিয়া পাঁচ বাৰ আহিও তাই চখ মানে, এটা কথা কি জানে, ইয়াত আহি থাকিলে আৰু আমি প্ৰথম আহিছোঁ কাৰণে অকণমান কনফিউজন হৈছোঁ। এতিয়া নেক্সট টাইম আহিলে আমি ৰুম চাবা, ইয়াত চিনি পাই গ'লোঁ, চিনি পাই গ'লোঁ ক'ত গ'লোঁ। আৰু এটা কুফল কুফল চোৱা তলত। চ' আমি এম জি মাৰ্টৰ পৰা ৰিটাৰ্ণ হৈ আছোঁ, এতিয়া আমি ডিনাৰ কৰিম। এম জি মাৰ্কত উঠা কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ৰেষ্টুৰেণ্ট সোমালোহি, ইয়াতে ডিনাৰ কৰিম। আমি থকা হোটেলখনৰ ওচৰতে এই ৰেষ্টুৰেণ্টখন আছে। ৰাইজসকল খোৱাত ব্যস্ত, এয়া ময়ো খাওঁ এতিয়া। চ' আমি খাই বৈ ওলাই আহিলোঁ, এতিয়া চিপছ টিপছ ল'লোঁ, মই এটা ল'লোঁ, বৰ এটা ল'লে। চ' গাইজ, এতিয়া আহি পালোহি ৰুম, খুব ভাগৰ লাগিছে। আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, তেতিয়া আহি থকা ন'টিফিকেশ্যনবিলাক আপোনালোকৰ আহি থাকিব। আৰু নতুনকৈ যিবিলাক আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। মোৰ নতুন এটা ভিডিঅ'ৰ সৈতে মই স্নিগ্ধা ইনফো আহি আছোঁ আজিলৈ, বাই। তু মেরি হীর মে তেরা রাঞ্জা করতা হুম, মে তুঝসে ইয়ে বাদা তেরে।